আজিৰ পৰা কেইদিনমান আগতে আমাৰ এই ধনঞ্জয় খুৰাহঁতৰ ল'ৰা জিতুলক সেইখন শ্মশানতে পুৰা হোৱা নাছিল জানো? ওলাইছে মাতটো ময়ো শুনিছো। কি কোৱা? প্ৰথমে ৰূপমে ভয়তে কৈ থকা বুলি ভাবিছিলো, কিন্তু এতিয়া ৰূপমৰ কথাই সত্য প্ৰমাণিত হ'ল। অ' মাই গড, হোৱাট দিছ ইজ নাৰায়ণ, এই মণিকাক ভূতে ধৰা কথাটো বাৰু মনে সজা আছিল, কিন্তু এইটো সামথিং ডিফাৰেণ্ট। ঐ পপু, বল সোমাই যাওঁ, বল দেখা যাক কি হয়। হ'ব, এনেকৈ পটকে সোমাই যাব জানো? কিনো, কিয়, কি হ'বনো? পোৱাত একো নহয়, কিন্তু পৰিৱেশটো অলপ ভালদৰে লক্ষ্য কৰাটো ভাল হ'ব নেকি? পাই যাম কিন্তু। মোক দে খাবলৈ, দে মই গুটখা খাম, মই গুটখা খাম, খাবলৈ দে মোক গুটখা। শুনিলেনে? বাপ ৰে বাপ, আচৰিত। ঐ কোনোৱে এইটো, ঐ ওলায়া। কিয়, সাৰ সুৰ নাই দেখো? মাতিব ৰ'ব অলপ, ৰ সেইবিধ মই সেই এৰিলো নহয়, নহ'লে সেইবিধ বেয়া কথা সিমান দাদা, সেইকাৰণেইতো এৰিলো। পিছে কাৰবাৰটো কি, আজি মুনিন থাকিব লাগিছিল, একেবাৰে ভূতৰ মুখত ৰাম নাম উলিয়াই দিলেহেঁতেন। মাতিছিলো মুনিন্দাক, কিন্তু তেখেতে বোলে নোৱাৰে। ৰূপমূৰ্ত কলি যায় নাই, নাৰায়ণে বোলে কিবা নাপায় উৰ্মিৰ কাৰণে, গতিকে এতিয়া কি ভাবিছ? শিল মাৰো দিয়ক। মহন পাইছ, শিল মাৰি যে তই একেবাৰে ধৰা পেলাবি। এইটো ভূত যে নহয়, সেইটো খাটাং। কেনেকৈ জানিলি? ভূতে কিবা গুটখা বিচাৰিব নেকি? এই নহয় ঐ, এইটো সেই গুটখা খাই মৰা ভূত। এতিয়াচোন মাতবোল নাই, শিল এটা মাৰো দিয়ক, যি হয় দেখা যাব। নালাগে ৰ, কি ভূত গম পাইছোঁ ৰ মই। কিনো, নিপনৰ কিবা এটা কৰিব লাগিছিল, এনেকৈ ঘৰত সোমাই থাকিলে তাৰ মানসিক ৰোগ হৈ যাব, পাগল হৈ যাব সি। মোৰেই মন বেয়া, তাতে আৰু ভয়টোও আছে, সিটো তাৰ ভাল বন্ধু আছিল, বেয়াটো লাগিবই দেচোন, কিন্তু এনেকৈ সোমাই থকা কথাটো ভাল কথা হোৱা নাই। যাবি নেকি সিহঁতৰ ঘৰলৈ? যোৱাততো যাব পাৰি, কিন্তু বাপেকটোহে, বাপেকটো একা চেকা হয়, কিন্তু সেইবুলি গাঁৱৰ ল'ৰা এটা কেনেকৈ পাগল হ'ব দিব পাৰি জানো? এই বন্ধুত্ব বোলা বস্তুটো মই বুজি পাওঁ ৰূপম, সি হাজাৰ বুজায়ো জিতুলক লাইনত আনিব নোৱাৰিলে, অৱশেষত বেচেৰাটো মৰি থাকিল, এই কথাটো এটা কম কষ্ট দিছেনে নহয়নে? এতিয়া আৰু সেইবোৰ কথা ভাবি কি লাভ, হোৱাটোতো হৈয়েই গ'ল, যোৱাজনটো গুচিয়েই গ'ল। এই মনকষ্ট বোলা বস্তুটো বৰ বেলেগ ৰূপম, হঠাৎ প্ৰাণৰ বন্ধু নোহোৱা হৈ যোৱাটো কিমান বেদনাদায়ক, সেইটো ভুক্তভোগীহে জানে। গম পাওঁ, কিবা এটা কৰিব লাগিব দে, এজন ঢুকাল বুলিয়েই গাঁৱৰ অন্য এজন ল'ৰাক এনেকৈ তিল তিলকৈ মৰিব দিব নোৱাৰোঁ নহয়। আচ্ছা অপুৱে কি ক'লে, কেতিয়া আহিব সি? সি সতাহুৰে যোৱা ৰাতি আকৌ শ্মশানলৈ গৈছিল। শ্মশান? লগত কাক নিছিল জাননে নাই? কাক? সীমান্ত দাক। সীমান্ত দাক? সীমান্ত দাক লগত লৈ সি অভিযান চলাবলৈ গৈছিল। মই ইমান মানা কৰিলোঁ, বোলো নাযাবি, নাই সি গৈহে এৰিব। চি আই ডি ওলাইছে, কিবা এটা খেলি মেলি হ'লে কি হ'ব কচোন? ভূত নাই বুলি ময়ো জানো, কিন্তু কিবা বেলেগ বিপদতো হ'ব পাৰে, এইবোৰ যে মানুহে নিয়ম নীতি বান্ধি থৈছে এইবোৰত বিজ্ঞান আছে, পৰাপক্ষত এইবিলাক ৰিস্ক ল'বই নালাগে, নুবুজিলে বুজাব কোনে? সেইটো কথাও হয়, কিন্তু ভূত নাই বুলি ভাবোঁ কেনেকৈ? কিবা গেছ চলোৱা, জুই লগা, এইবিলাক বাৰু বৈজ্ঞানিক কথা হ'ব পাৰে, কিন্তু মাতটো, মাতটো মাতিলে কোনে? মাতিলে কোনে? মানুহে মাতিব, ভূত এইবিলাকেতো মাত মাতিব নোৱাৰে।
এনেকে আপোনালোকে সদায় সদায় শ্মশানলৈ গৈ নাথাকিব বুদা, ভাল নহয়। ক'তনো সদায় গ'লো, এতিয়া কি কথা, কাৰ মাত জানিব নালাগিল? আপোনালোকে কাৰ মাত বা শুনিছে মই কিন্তু নাজানো দেই। তথাপি জিতুলৰ শ্মশানলৈ সদায় সদায় গৈ থাকিলে তাৰ আত্মাই ডিষ্টাৰ্ব পাব পাৰে। ধেত মূৰ্খ, কি যে কথাবোৰ ভাবি থাক নহয়, তই এতিয়াৰ ল'ৰা হৈও শ্মশানলৈ গ'লে আত্মাই কষ্ট পোৱাৰ কথা ভাব। মাহঁতে কোৱা শুনো দেখোন, তাৰ কাৰণে কৈছোঁ। আৰু সি মোৰো বন্ধু আছিল, আৰু সি সেইবোৰ বেয়া বস্তু চবাইছিল যদিও ল'ৰাজন সঁচাকৈ বহুত ভাল আছিল। তাৰ কাৰণে সি কষ্ট পাব বুলি ভাবি বেয়া লাগে। নাপায় দে কষ্ট, কিন্তু এতিয়া শ্মশানত কোনে কি উদ্দেশ্যৰে এই শব্দবোৰ উলিয়াই তাক বদনাম কৰিছে, সেইটো উলিয়াব নোৱাৰিলেহে তাৰ আত্মাই কষ্ট পাব। এই মাতটো যে জিতুলৰ নহয় সেয়া মই নিশ্চিত। এনেও সি গুটখা খাই মৰাৰ কাৰণে বহুতে দুখ কৰিছে যদিও তাকেই দোষ দিছে। গতিকে তাক আৰু এটা বদনামৰ পৰা আমিয়ে জানো মুক্ত কৰিব নালাগিব। মাতটো ওলোৱাটো একেবাৰে সঁচা নে অপুদা? মিছা হ'লে মই এনে মাথা মাৰি থাকোঁ নেকি? আৰু মাতটো জিতুলৰ নহয় বুলিও খাটাংনে? তাত মূৰ্খ, মৰি জ্বলি ছাই হৈ যোৱাৰ পিছত কিবা তেনেকৈ মাতিব পাৰে নেকি? তেনেহ'লে কাৰ মাত এইটো? সেইটোৱেতো গুডু, কাৰ মাত? সেই কাৰ মাত জানিবলৈ ইমান মাথা মাৰি আছোঁ, আৰু এবাৰ যদি ধৰিব পাৰোঁ নহয়। আচ্ছা গুডু, তই নিপন, জিতুল, দীপাংকৰ, তহঁতবোৰতো প্ৰায়ভাগ একেলগেই থাক। অঁ, জিতুলে বাৰু এনেকুৱা কিবা বিশেষ শব্দ বা কথা কৈছিল নেকি, এই যে মানুহে কথাৰ মাজে মাজে কয়? যেনে আপুনি যে কয় ডলি মাৰি দিম, ঠিক তেনেকুৱাই নেকি? অঁ তেনেকুৱাই। তেনেকুৱা বিশেষ কাৰণ নাই। জিতুল আৰু নিপনৰ মাজত কাজিয়া হৈছিল, আৰু নিপনে জিতুলৰ হাতৰ পৰা প্ৰায় গুটখাৰ পেকেটবোৰ ডলি মাৰি দিছিল। কিমাননো চোবাই থাক, মুখত আগৰ সেই সোপা আছেই, এতিয়া আকৌ সেই অসমীয়া জাতীয় শব্দটো উলিয়াইছ। চিক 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 চিক, হ'ব দে, কিমান গালি পাৰ, মুখত আগৰ সেই গালিকেইটা আছেই, এতিয়া আকৌ এই নিপন জাতীয় গালিকেইটা উলিয়াইছ। এটা মাৰত ত্ৰিভুৱন দেখি যাবি। ঐ, এবাৰ চোবাইছা ত্ৰিভুৱনৰ সুখ পাবি। ধেই, কথা ক'লে নুশুন ন? অ' নিপন, দে বুলিছোঁ দে। নিদিওঁ, যা যি কৰ কৰিবি। আৰে দিবিনে, মোক খাবলৈ দে। নিদিওঁ কৈছোঁ, নিদিওঁ। এইবোৰ খাই খাই এদিন তই মৰি থাকিবি। এইবোৰ কিমান বিষাক্ত তই জাননে? এই একো বিষাক্ত নহয়, যা, নহ'লে চব গুটখা খোৱা মানুহ মৰি থাকিলহেঁতেন। দে না, মোক খাবলৈ দে। ৰহ, কথা ক'লে শুনিবি। তোৰ মই বাকী কি কথা নুশুনো কচোন, মোক মোৰ প্ৰিয় বস্তুটো খাব নিদিয়। এইবোৰত বিষাক্ত ড্ৰাগছ থাকে, সদায় কওঁ, সেইকাৰণে এবাৰ খালে এৰিব নোৱাৰি। ঐ দেচোন, আজিৰ পৰা বাদ দিবলৈ চেষ্টা কৰ। অ'কে, হ'ব, এই পেকেট লাষ্ট। পৰহিও কৈছিলি নহয় এই পেকেটে লাষ্ট বুলি। আজি বিদ্যা কৈছোঁ, অ' ফাইনেল, দে না। নিদিওঁ মই, পেলাই দিম। পেলাই নিদিবি, প্লিজ মোক গুটখা খাবলৈ দে। দে না, মোক গুটখা দে, নিপন দে না। আচ্ছা, সেইটো কথা, শ্মশানত আমি সিদিনা এইবোৰ শব্দই শুনিছিলোঁ। মোক দে খাবলৈ দে, মই গুটখা খাম। অ' বুদা, কি কেছ এয়া দেখোন জিতুলৰে মাত, মোৰ ভয় লাগিব ধৰিছে। মই আৰু সেইফালেৰে অহা যোৱা নকৰোঁ, যদি পিছৰ পৰা সি আহি পেলাই জঁপিয়াই হেঁচা মাৰি ধৰে লগৰ ল'ৰা বুলি, তেতিয়া তাত ভয় পাদুৰা। কি কথা ক, এইবিলাক একো নাই, যা, এতিয়া তই আমাক সহায়হে কৰিব লাগিব, কাৰণ তই জিতুলৰ কথা আমাতকৈ ভালকৈ জান। অ' বুদা, আপুনিনো এইবিলাক কিয় মাথা মাৰিব লাগে, বাদ দিয়কচোন, মৰাটোতো মৰিয়ে গৈছে, এতিয়া শ্মশান খুচৰিনো কি লাভ? মণিকাবক ভূতে ধৰা বুলি গাঁওখনত কম আতংকৰ সৃষ্টি হৈছিল নে? এতিয়া এই কথাটো যদি প্ৰচাৰ হয় শেষে। প্ৰচাৰ নকৰিবি আকৌ? মই আকৌ কিয় প্ৰচাৰ কৰিম? ইতিমধ্যে সীমন্ত দা আৰু মুনিন্দাহঁতে কথাটো গমেই পাইছে, তেওঁলোকে বা কি কৰে এতিয়া? নাই নাই নাই, তেওঁলোকে নকৰে, সীমান্ত দাক মই বঢ়িয়াকৈ বুজাই কৈছোঁ, সীমান্ত দাই আনকি আমাক এই সত্য উদঘাটনত সহায়হে কৰিব। নাজানিছোঁ আৰু দেই, আপুনি বা কি মাথা মাৰিছে। মই ঠিকেই মাথা মাৰিছোঁ গুডু। আচ্ছা তই এটা কাম কৰ, তই নিপনৰ খবৰ এটা ল, সি যদি এনেকৈ ঘৰত সোমাই থাকে তাক বেলেগ বেমাৰেহে পাব, তেতিয়া আৰু কথা মাৰাত্মক হ'ব। যাবতো পাৰিয়েই, কিন্তু বৰদেউতা নথকা অৱস্থাত যাব লাগিব, বৰদেউতা যিহে কাঢ়া মানুহ, আৰু জিতুল তেনেকৈ মৰাৰ পিছত বৰদেউতা আৰু বেছি কাঢ়া হৈ পৰিছে, সুযোগ বুজিয়ে যাব লাগিব। এটা সময়ত যাবি, ফোন এটা কৰিবি। ফোন কৰিছিলোঁ নহয়, নধৰে, নিজকে সি বন্ধ কৰি পেলাইছে। অত্যাধিক নিচা আৰু মানুহৰ পৰা আঁতৰাই ৰখাৰ কাৰণে সি চাগে এই বুদ্ধিটো উলিয়াইছে। হয় জানো,
সি দেখোন এনেও নলা নৰ্দমাই পৰি থাকে, কোনোবাই গালি পাৰিলেও কেয়াৰ নকৰে। শ্মশানত এৰাতি এইবোৰ কৰিব জানো? গুডুক যাব দিছোঁ ৰহ, আমি তেনেকৈ যোৱাটো ভাল নহ'ব নহয়, বাপেকে বা কি কয়। গতিকে প্ৰথমতে লগৰ ল'ৰা হিচাপে গুডুৱে কথা পাতক, তাৰপিছত কি হয় দেখা যাব। তাক এবাৰ উলিয়াই আনিব পাৰিলে আমাৰ ক্লাবৰ কামত খটুৱাই তাক সেইটো কথাৰ পৰা আঁতৰাই ৰাখিব পাৰিম। ল'ৰাটোতো ভালেই, শান্ত ভদ্ৰ, দেখিলে ধুনীয়াকৈ মাত এষাৰ দিয়ে। ভাল ল'ৰা এটাক এনেকৈ মানসিক ৰোগী কৰি তুলিব নোৱাৰোঁ, ভৱিষ্যতে সি কেতিয়াবা ভয়ানক কাণ্ড কৰি তুলিব। গতিকে যিমান পাৰি সোনকালে তাক আমাৰ মাজলৈ আনিব লাগে আৰু আমাৰ কামবোৰত তাক খটুৱাব লাগে। লাগিলে ৰাকেশ দাক লগত লৈ দেউতাকৰ লগত কথা পাতিব লাগিব। একদম মনৰ কথা কৈছ তই, মই ৰাকেশ দাৰ কথাটো ভাবিয়ে আছিলোঁ। ৰাকেশ দা থাকিলে প্ৰব্লেম নাই, দৰকাৰ হ'লে আমি ৰেৱতী বাইদেউকো লগত ল'ম। নিপনৰ কথাটোও গুৰুত্বপূৰ্ণ হয়, কিন্তু জিতুলৰ এই ভূত নেখেদালৈকে আমাৰ নিস্তাৰ নাই। কিনো ভূত ভূত কৰি থাকোঁ, সিদিনা সীমান্তদে কোৱা নাই ভূত চুত নাই বুলি, সেয়া কোনোবা মদাহী। সীমান্তদাৰ মতে সেয়া বোলে গংগা, কাৰণ সি য'তে ত'তে মদ খাই পৰি থাকে কাৰণে মানুহে তাক গালি দিয়ে, আৰু সেইকাৰণে চাগে শ্মশানখনক সি আশ্ৰয় হিচাপে লৈছে। সি আকৌ গুটখা কিয় বিচাৰিব? বিচাৰিব পাৰে, অত্যাধিক নিচা আৰু মানুহৰ পৰা আঁতৰাই ৰখাৰ কাৰণে সি চাগে এই বুদ্ধিটো উলিয়াইছে। হয় জানো, সি দেখোন এনেও নলা নৰ্দমাই পৰি থাকে, কোনোবাই গালি পাৰিলেও কেয়াৰ নকৰে, শ্মশানত এৰাতি এইবোৰ কৰিব জানো? নহ'বও পাৰে, সীমান্ত দাৰ ধাৰণাহে, যদি সি হয় তেতিয়াহ'লেতো কথাই নাই, ৰাইজৰো ভয় খাবলগীয়া নাই, যদি নহয় তেতিয়া গংগাৰ কথাটো সীমান্তদাই গম পাব, হ'লেও পাব নহ'লেও পাব। কিন্তু আমি এতিয়া নিপনৰ কথাটোহে ভাবিব লাগে, গাঁৱৰ পৰা গুটখা আঁতৰ কৰিব লাগে, পাৰিলে ক্লাবৰ পৰা সেই অভিযান আমি আৰম্ভ কৰিম। অঁ, কথাটো মই মনে কৰা নাছিলোঁ, সিদিনা মোক কোনোবাই ক'লে তাৰমানে নিপনে সঁচাকৈয়ে নিজকে ঘৰত আবদ্ধ কৰি ৰাখিছে। তাকেইতো, মই যে তোক কৈছিলোঁ ভূতৰ মুখত ৰাম নাম উলিয়াবলৈ এইবাৰ এটা বুদ্ধি পাতিম বুলি। মই ভাবিছিলোঁ গুডু, দীপাংকৰ, নিপন ইহঁতক লগত লৈ জিতুলৰ ভূত খেদিবলৈ যাম। মানে সিহঁত গোটেইকেইটাৰ লগৰতো, এই মাথাটো মাৰোঁতে মোৰ মনত পৰিল নিপনৰ কথাটো, সি হেনো ঘৰতে সোমাই আছে, কথাটো অকণমান ভাবিবলগীয়া। এনেকুৱা কিবা এটা হ'লে আমি এপাক যাব লাগিব, কথাটো আচলতে মাৰাত্মক। আই, আমাৰ শালপতিৰ ভায়েকটোও এনেকৈ পাগল হৈ শেষত চুইচাইড কৰিলে। হে প্ৰভু, আমাৰ নিপনৰ তেনেকুৱা এটা নহওক, সেইটো ব্যৱস্থা কৰিব লাগিব মুদিন। আজি তিনিআলিত মই ভৱানী দাক লগ পাইছিলোঁ, বিশেষ একো নুসুধিলোঁ, তেখেতে বেছি কথা চথা নকয়তো, ভাবিলোঁ ডাইৰেক্ট ঘৰলৈকেই যাম। ভাবিছ যিহেতু আৰু দেৰি কৰিব নালাগে, দেৰি কৰা মানে বিপদে, আৰু নহ'লে আজি সন্ধিয়াতে যাওঁ গ'ল। প্ৰাণেশ্বৰ দা, আজি সন্ধিয়া মোৰ অকণমান দক্ষিণ গুৰি ফালে যাব লগা আছে, ভাবিলোঁ আজি নাযাওঁ কাইলৈকেই যাম। কথাটো আমাৰ ৰাকেশ দাকো অকণমান জনাওঁ, ৰাকেশ দাৰ কথা কোনেও অমান্য নকৰেতো, কথাটো তেখেতক ক'লে কিজানি ভাল হ'ব। হয় দে, গোটেই কথাবোৰ ভাবি কিবা মূৰ ঘূৰাই যায়ো, চকুৰ আগতে ল'ৰা এজন ঢুকাই থাকিল, সেই কথাটোক লৈয়ে নিজে অপৰাধবোৰত ভুগি আছোঁ। ময়েই যেন তাক গুটখা বিক্ৰী কৰি মাৰি পেলালোঁ, আন এজন এতিয়া পাগল হ'ব, চালা আমি এই দোকানীবোৰে হত্যাকাৰী নে কিয় মুলিন? প্ৰাণেশ্বৰ দা, তেনেকৈ কিয় ভাবিছ? আমি জানো সৰু থাকোঁতে এইবিলাক খাইছিলোঁ, এতিয়াৰ সময় আধুনিক সময়, আধুনিক যুগৰ পৰিৱেশে মানুহক মৰাৰ কাৰণে এশ এটা বাট উলিয়াই দিছে, মুঠৰ ওপৰত যিকোনো প্ৰকাৰে সেই বাটেৰে গৈ মানুহ মৰিব লাগে, আৰু মানুহ মৰাটো খাটাং। তাকেইতো, মৰাটো খাটাং। আচলতে মুনি, এই মানুহৰ জীৱনটো এই ঢেঁকীয়াতকৈও কম হৈ গ'ল নেকিও? মই কোনদিনা তোৰ বিষ খোৱা পুখুৰীত পানী ঢালিলোঁ কচোন?
বিখুৱা পুখুৰীত পানী তাকেই কিবাহে কওঁ। অপু, এইবোৰ কি ফালতু কৰি আছ? মোকো নাৰায়ণদাৰ লগত একেলগে ঘৰলৈ যাবলৈ নিদি ইয়াত এনেকৈ ৰাখি থলি যে। গুটি মাৰিম বুলি কৈ এতিয়া কেৰমখনো পাতিব নিদিয়। অভিযানত যাম ৰ। ঐ অপু, ফটো আমি নকৰ, নহ'লে এই কেটেঙা দেহাটোৰে তোকো দলি মাৰি দিম। নালাগে ৰ, মই শিল দা কোৰ আৰু তোৰ কাৰণে হৰিহৰ ৰেডিয়ে কৰি থৈছোঁ। না, নহ'ব, মই ইয়াতে সোম আজি। না মই এতিয়া অকলে ঘৰলৈ যাব পাৰিম, না মই তোৰ লগত যাম। মই ইয়াতে থাকিম, দাখন দি যাম। ইয়াত অকলে হ'বলা তোক ভূতে বিচাৰি নাপাব। এই তেৰিকা, মই কোনদিনা তোৰ বিষ খোৱা পুখুৰীত পানী ঢালিলোঁ কচোন? বিষ খোৱা পুখুৰীত পানী, তাকেই কিবাহে কওঁ। পানী খোৱা পুখুৰীত বিষ, অঁ মই কোনদিনা তোৰ পানী খোৱা পুখুৰীত বিষ ঢালিলোঁ? দে ঢলা নাই দে, কিন্তু তয়ে কচোন, আমি এই গোটেই কাৰবাৰটো জনা উচিত হয়নে নহয়? গাঁওখনৰ আমি কোনটো কামত নাই, ইফালে উদ্ধৱৰ মৃত্যু দিৱসটো আহি আছে। এতিয়া যদি গাঁওখনত এনেকৈ ভূতৰ আতংক চলি থাকে ক্ষতি নহ'বনে? তোৰ কথাটোও ৰাই, কিন্তু মোৰ ভয় লাগে বুলি তই জানই দেখোন। কেনেকৈয়ে ডাঙৰ হৈ আজি এইটো বয়স পালোঁ, এতিয়া ভয়টো আঁতৰাওঁ কেনেকৈ? সাহস নকৰ বাবে ভয়টো থাকে, এদিন সাহস কৰিছা তেতিয়া চব অ'কে। মোৰ কি ভয় নালাগে বুলি ভাবিছ? মৰিবলৈ মোৰ কি ভয় নাই, কিন্তু মই কিয় আগুৱাই যাওঁ? কাৰণ ভয় কৰা মানুহকহে ভূতে ধৰে। চব অ'কে, মই তোৰ লগত শ্মশানলৈ নাযাওঁ, সেইটো খাটাং। কাৰণ সেইটো ভূত নহয় যদি গংগা মৰা সিও হয়, সিও ডেঞ্জাৰাছ। কাৰণ সিও অনবৰতে হাতত দা কটাৰী কিবা লৈ থাকে, আৰু মদাহীৰ দাৰ খাপত মই মৰিব নাযাওঁ। কথাটো কিন্তু বেছ গুৰুত্বপূৰ্ণ গুটখা। মুঠতে এতিয়া কথা হ'ল, আমাৰ বকুল তলত যাতে আৰু কোনেও এনেকুৱা ঘটনা নঘটায় তাৰ কাৰণে চিন্তা কৰি আমি কিবা এটা বাট উলিয়াব লাগিব। আমাৰতো প্ৰাণেশ্বৰ দা এই বৰবিষবিলাক বিক্ৰী নকৰোঁ বুলি শপতে খাইছে। এতিয়া খোৱাসকলক ইয়াৰ পৰা এৰাব পাৰিলে আমাৰ বকুল তলখন সুস্থ সবল হৈ উঠিব। তই ঠিক কথাই কৈছ মুনিন, আগতে গাঁওখনত খেল ধেমালি ব্যায়াম এইবোৰৰ পৰিৱেশ এটা আছিল। তহঁতেও ৰাতিপুৱা 5টা বজাতে উঠি দৌৰা ধপৰা কৰিছিলি, আমি যেনিবা অলপ অচৰপ কৰিছিলোঁ, আৰু সেইকাৰণেই কিজানি অখাদ্যৰ পৰা আমি বিৰত আছিলোঁ। এতিয়া অৱশ্যে দুই এজন সৰু সুৰা ল'ৰা ছোৱালী ক্লাবলৈ আহে খেলিবলৈ, কিন্তু মাজৰ চামটো একেবাৰেই নাহে, সিহঁতৰ মন কাণেই নাই। কি কৰিলে যে ভাল হ'ব একো ধৰিবই নোৱাৰোঁ। ৰাতি পিছত নে